মন্ত্রী প্রত্যাখ্যান জানাব বিচারিছো, প্রতিবাদ করব বিচারিছো। আমি সমগ্র অসমৰ জনগণে ফোরলেন সম্পূর্ণ নোহোৱা পর্যন্ত টোল গেটৰ দাবী প্রত্যাখ্যান কৰি আহিছো। তাৰ ভিতৰত চৰকাৰে কোনো গুৰুত্ব নিদিয়ে অসমৰ মানুহৰ ওপৰত আকৌ নতুন হেঁচা আজি পৰা প্ৰয়োগ কৰিছে। টোল গেটৰ মাচুল আজিৰ পৰা বৃদ্ধি কৰিছে, তাক আমি তীব্ৰভাৱে প্ৰতিবাদ কৰিছো। ইয়াৰ লগতে আজিৰ পৰা বেংকত জমা থকা বিভিন্ন ধৰণৰ যি জমা ধন, তাৰ সুদৰ পৰিমাণ আজিৰ পৰা কমাই দিছে কেন্দ্ৰীয় চৰকাৰে, তাক আমি তীব্ৰভাৱে প্ৰতিবাদ কৰিছো। জমা ধনৰ যি ইণ্টাৰেষ্ট পাব লাগে ইণ্টাৰেষ্ট ৰেট কমাই দিছে, তাৰ কাৰণে আমি তীব্ৰভাৱে প্ৰতিবাদ কৰিব বিচাৰিছো। আমি বহু প্ৰশ্ন আমি উত্থাপন কৰিছো, এই বিষয়ে আপোনালোকৰ ওচৰত আমি কিছু প্ৰশ্ন কিছু উত্তৰত আমি দাঙি ধৰিছো। বিশেষকৈ গুৱাহাটী মহানগৰৰ যি গণতান্ত্ৰিক অধিকাৰ, মহানগৰ বিশেষ যি গণতান্ত্ৰিক অধিকাৰ, সেই অধিকাৰ বিজেপি চৰকাৰখনে খৰ্ব কৰিছে। যোৱা আঢ়ৈ বছৰ ইয়াত মিউনিচিপালিটি ইলেকশ্যন তেওঁলোকে অনুষ্ঠিত কৰা নাই। মিউনিচিপালিটি ইলেকশ্যন অনুষ্ঠিত নকৰি ইয়াৰ যিটো গণতান্ত্ৰিক অধিকাৰ, নাগৰিকৰ গণতান্ত্ৰিক অধিকাৰ, তেওঁলোকে খৰ্ব কৰিছে। আৰু এই ক্ষেত্ৰত আমি দাবী কৰিছো তাৎক্ষণিকভাৱে এই নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব। প্ৰশ্ন আহিবা আমি বহুকেইটা দাঙি ধৰিছো। গুৱাহাটীৰ খোৱাপানী, নাগৰিকৰ উশাহ অধিকাৰ লোৱাৰ লগতে খোৱাপানী, তেওঁৰ প্ৰতি খোৱাপানীৰ প্ৰয়োজন, তেওঁলোকৰ অধিকাৰ প্ৰতিকাৰ্থক নাগৰিকৰ। যোৱা সময়ছোৱাত এই গুৱাহাটীবাসীৰ প্ৰায় 70% গুৱাহাটীবাসীৰ ৰাইজৰ খোৱাপানীৰ সমস্যা তেওঁলোকে কিনিবলগীয়া হয়। চৰকাৰে, কেন্দ্ৰীয় চৰকাৰে 2002 চনত সিদ্ধান্ত লৈছিল 100খন চহৰত খোৱাপানী যোগানৰ, 2004ৰ পৰা আৰম্ভ কৰি 2007ত সম্পূৰ্ণ কৰিলে। কিন্তু গুৱাহাটী মহানগৰত 100খনৰ ভিতৰত এখন আছিল। তাত 2009 চনত আৰম্ভ কৰি ধৰক 12 বছৰ গুৱাহাটীবাসীক পানী দিব নোৱাৰিলে। এই ক্ষেত্ৰত কিয় দিব নোৱাৰিলে সেই কথাটো নাগৰিকৰ মাজত প্ৰশ্ন আছে। গুৱাহাটীত প্ৰায় 61,000 পৰিয়াল, ভূমিহীন পৰিয়াল, একোটা পাঁচ পইচা মাটি দিম বুলি প্ৰতিশ্ৰুতি তেওঁলোকে আজিও পূৰণ নকৰিলে। গুৱাহাটী আইন নহয়, আইন শৃংখলাজনিত বিভিন্ন কাৰণ আজিও তেওঁলোকে সমাধান নকৰিলে। এই ধৰণৰ প্ৰশ্ন আমি উত্থাপন কৰিছো। গুৱাহাটী এখন মহানগৰ, য'ত 22 লাখ আমি লোক আছো, যান যোৱাৰ 8 লাখ দৈনিক গাড়ী অহা যোৱা কৰে, ইয়াত মাত্ৰ এটা পাৰ্কিং কিয়? এইখন গুৱাহাটী মহানগৰ, ইয়াত এখনো স্থানীয় বজাৰ নাই কিয়? এইখন গুৱাহাটী মহানগৰ, য'ত 70% পথত নলা নাই কিয়? এইখন গুৱাহাটী মহানগৰ, য'ত 70% পথত বিজুলী বাতি নাই, 40% পথত ফুটপাথ নাই, এই প্ৰশ্নটো আমি উত্থাপন কৰিছো। তাৰ লগে লগে আমি এনেধৰণৰ বিভিন্ন বিষয় আমি উত্থাপন কৰিছো, যিবিলাক প্ৰশ্ন আমি চৰকাৰখনৰ ওপৰত আমি বক্তব্য ৰাখিব বিচাৰিছো। 2015 চনত স্মাৰ্ট চিটি ঘোষণা কৰা হ'ল। স্মাৰ্ট চিটি ঘোষণা কৰাৰ পিছত গান্ধী মণ্ডপত এখন পতাকা, নগাঁৱৰ স্থানীয় পৰ্যায়ৰ এখন পতাকা দিয়াৰ বাহিৰে কোনো ধৰণৰ আয়োজন কৰা নহ'ল। 11খন আঁচনিৰ বাবে 828 টকা খৰচ কৰা হ'ল, 828 কোটি টকা খৰচ কৰা হ'ল। তাৰ বাহিৰে কোনো কাম ইয়াত কৰা নহ'ল।